নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মাছৰ এটা সহজ ৰেচিপি লৈ আহিলোঁ। এই ৰেচিপিটো সৰিয়হ শাকৰ লগত বনোৱা হৈছে। একেবাৰে কম মা মছলা ব্যৱহাৰ কৰি ৰেচিপিটো বনোৱা হৈছে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। সৰিয়হ শাকখিনি ভালকৈ ধুই ল'ব আৰু মাছখিনিত নিমখ হালধি সানি ল'ব। এতিয়া শাকখিনি মিহি মিহিকৈ কাটি ল'ব। আপোনালোকে যদি এনেকৈ সৰিয়হ শাকৰ ৰেচিপি বনোৱা নাই, এবাৰ নিশ্চয় বনাই খাই চাব। শাকখিনি মিহি মিহিকৈ কটা হৈ গৈছে আৰু মাছখিনিতো নিমখ হালধি সানি লোৱা হৈছে। কেঁচা জলকীয়া দুটা ল'ব আৰু আদা নহৰুখিনি খুন্দি ল'ব। কেৰাহী গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব, তেতিয়া নিমখ হালধি সানি লোৱা মাছ কেইপিচ দি দিব আৰু মাছ কেইপিচ ইলুটি সিলুটি কৰি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব। এই মাছৰ ৰেচিপিটো বনাবলৈ তেনেই সহজ আৰু খাবলৈও খুব সুস্বাদু হয়। আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব, যিসকলে এনেকৈ খোৱা নাই। মাছ কেইপিচ ভজা হৈছে, এতিয়া মাছ কেইপিচ উঠাই ৰাখিব। সেই মাছ ভজা তেলখিনিতে জলকীয়া দুটা দি দিব আৰু খুন্দি লোৱা আদা নহৰুখিনি দি দিব আৰু তাৰপিছত লৰাই লৰাই কিছু সময় ভাজিব লাগিব আৰু অলপমান পাঁচফোৰণ দি দিব। আদা আৰু নহৰুৰ পৰা ধুনীয়া গন্ধ যেতিয়ালৈকে বাহিৰ নোলায় তেতিয়ালৈকে ভাজি তাত কাটি লোৱা শাকখিনি দি দিব আৰু শাকখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। ভালকৈ ভাজি ভাজি যেতিয়া শাকখিনি কোমল হৈ যাব, তেতিয়া সোৱাদমতে নিমখ দি দিব। ইয়াতে হালধিৰ ব্যৱহাৰ নকৰোঁ, যিহেতুকে অলপমান খোৱা ছ'ডা ব্যৱহাৰ কৰিম। এতিয়া তাত অলপমান খোৱা ছ'ডা দি দিব লাগিব আৰু খোৱা ছ'ডাখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। আপোনালোকে ইচ্ছা কৰিলে হালধিও দিব পাৰে আৰু জোখমতে পানী দি ভাজি ৰখা মাছখিনি দি দিব লাগিব আৰু মাছখিনি দি বিশেষ একো কৰিবলগীয়া নাই। ঢাকনিখন লগাই 10 মিনিটমানৰ কাৰণে জোলখন উতলাব লাগিব। 10 মিনিট পিছত এয়া জোলখন দেখিবলৈ ঠিক এনেকুৱা ধৰণৰ হ'ব আৰু মাছ কেইপিচ অলপমান লুটিয়াই দিব। এয়া সৰিয়হ শাকৰ লগত ৰন্ধা শ'ল মাছৰ ৰেচিপি ৰেডি। জোলখন যেতিয়া ঘন হৈ আহিব, তেতিয়া গেছৰ জুই নুমুৱাই দিব। এয়া দেখিছেনে, দেখিবলৈ ইমান ধুনীয়া হৈছে আৰু যেনেকুৱা ধুনীয়া হৈছে খাবলৈও খুব সুস্বাদু হৈছে। মোৰ এই মাছৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।